Hey, what's up guys? Aji hoi gol la camera moi mane ki hol video vlog banam boli 3 din man hoi gol mane camera ta order korisilo 300 gar pa to finally 3 din mane camera tu hoi gol auna tar bisot aji unboxing korim tar bisot as bolo unboxing koru yaar dise duniya ke bag eta dise uthi bari ache bag eta lol logo to
ফাইনেলি ষ্টেণ্ডবি হৈ গ'ল কাম তো আছে বাকী আছে আৰু বেলেগ আৰু দুইটা বস্তু বাকী আছে তাৰপিছত হৈ যাব তোমাৰ চকু ৰেডি হৈ যাব বলক কেমেৰা তোমাৰ হেৰিটো চাওঁ তোমাৰ কেমেৰা কেনেকুৱা ফেচিলিটি আছে কেনেকুৱা তোমাৰ কেপাচিটি সেইটো চাওঁ ফাইনেলি আংগুচি কৰিলোঁ লগত দুই কপি ফটোবি মাৰিলোঁ তো ফটো কেনেকুৱা কোৱালিটি উঠিছে সেইটো ক'ব কমেণ্টত জনাব তাৰপিছত আৰু তোমাৰ ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব এণ্ড কমেণ্ট কৰিব আৰু এইবাৰ এইটো এইটো কথা তিনিবাৰ ক'লোঁ এইটো এতিয়া কোৱাৰ তিনিবাৰ মাজতে এবাৰ কৈছোঁ এবাৰো কৈছোঁ তো বাই বাই